বহু কথা খবর নোহোৱা কৰি থাকি যায়, বহু ঘটনা সময়ৰ সুতত হেৰাই যায়, কিন্তু কাৰোবাৰ মানসপটত ৰৈ যায় খবৰ হৈও খবৰ নোহোৱা কথাবোৰ। বৰ্তমানক নিয়ন্ত্ৰণ কৰা সেই অতীত আজিও সজীৱ কাৰোবাৰ স্মৃতিৰ কেনভাছত। কি হৈছিল, কেনেকৈ হৈছিল, কিয় হৈছিল, তেতিয়া আৰু এতিয়াৰ কাহিনী হুবহু। মুখ্য সম্পাদক ৰাজদীপ বাইলুং বৰুৱাৰ সৈতে অনুবেক্ষণ, A series of talks. আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।